নমস্কাৰ সকলোকে স্বাগতম জনাইছো টেকনিকেল ইউটিউব চেনেলৰ মাজলৈ মই প্ৰশান্ত বৰাই যথেষ্ট সমস্যা আছে আজি বিধানসভাৰ প্ৰথম দিন এই বিধানসভাৰ প্ৰথম দিনত আজি বহুতেই দিছপুৰ লাষ্ট গেটত ধৰ্ণা কাৰ্যসূচীত লিপ্ত হৈছে প্ৰায় ছয়টাকৈ সংগঠনে ইয়াত এই ধৰ্ণা কাৰ্যসূচীত লিপ্ত হৈছে বিশেষকৈ শিক্ষা বিভাগৰ অসম টেট উত্তীৰ্ণ দুহেজাৰ ঊনৈছ বৰ্ষৰ যিসকল বাট পৰি যোৱা কেণ্ডিডেট তেওঁলোকে এই ধৰ্ণা কাৰ্যত লিপ্ত হৈছে বেলেগ বেলেগকৈ আকৌ ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ প্ৰাদেশীকৰণৰ যিসকল বাট পৰি গুচি গ'ল সেইসকলো এই ধৰ্ণা কাৰ্যসূচীত লিপ্ত হৈছে তেওঁলোকে দাবী উত্থাপন কৰিছে যে টেটৰ কেণ্ডিডেটসকলৰ দা দাবী হ'ল যে তেওঁলোকক শীঘ্ৰে পুনৰ নিযুক্তি প্ৰদান কৰক হয় ষ্টেট পুলত নাইবা যিকোনো প্ৰকাৰে তেওঁলোকক নিযুক্তি প্ৰদান কৰক অলৰেডি তেওঁলোকৰ যি এপ্লিকেশ্যন আছিলে এপ্লিকেশ্যন কৰাই আছে কাৰণ ডি ডাব্লি এপ্লিকেশ্যন কৰাই আছে বা এছ এছ এপ্লিকেশ্যন কৰাই আছে তেওঁলোকক এতিয়া স্থায়ী নিযুক্তি দিয়াৰ কাৰণে সম্ভাৱনাটো কম কাৰণ বেছিদিন নাই সমাগত ইলেকশ্যন আৰু ইলেকশ্যনৰ আগে আগে সেই অধিসূচনা জাৰি হৈ যাব পাৰে কিন্তু ষ্টেট পুল নাইবা এছ এছ এত সেই নিযুক্তি প্ৰদান কৰিবৰ কাৰণে এতিয়াও সময় হাতত আছে সেই উদ্দেশ্যে তেওঁলোকে দাবী উখাপন কৰিছে আজি আৰু সেই দাবী আৰু স্মাৰক পত্ৰ শিক্ষামন্ত্ৰী তথা মুখ্যমন্ত্ৰী ডাঙৰীয়ালো তেখেত তেওঁলোকে সেই দাবীৰ জৰিয়তে সেইটো জনাব বিচাৰিছে যে তেওঁলোককো এপইণ্টমেণ্ট দিব লাগে আৰু তেওঁলোকক যাতে প্ৰবঞ্চনা নকৰে আমিও আমাৰ চেনেলৰ যোগেদি শিক্ষামন্ত্ৰী মহোদয় আৰু মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ যাতে দুহেজাৰ ঊনৈশ বৰ্ষৰ টেট প্ৰাৰ্থীসকলক টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলক শীঘ্ৰে ষ্টেট পুল নাইবা এছ এছ এৰ আণ্ডাৰত নিযুক্তি প্ৰদান কৰক যে শিক্ষামন্ত্ৰী ডাঙৰীয়াই যোৱাকালি বিশেষ গুৰুত্বপূৰ্ণ কথা এটা কৈছিলে যোৱাকালি সেই গুৰুত্বপূৰ্ণ কথাটো হল যে তিয়াল্লিশ হাজাৰ শিক্ষকক নিযুক্তি দিব এই তিয়াল্লিশ হাজাৰ শিক্ষকক কোনসকলক নিযুক্তি প্ৰদান কৰিব এই কথাটো কব বিচাৰিছো যে তেওঁ কৈছে যে তিয়াল্লিছ হাজাৰ নিযুক্তি দিব কিন্তু জনজাতীয় শিক্ষকক নিযুক্তি দিব এই জনজাতীয় শিক্ষকক যে নিযুক্তি প্ৰদান কৰিব অ জনজাতীয় শিক্ষকসকল কি ইয়াৰ পৰা বঞ্চিত হৈ যাব নেকি এইটো এটা যথেষ্ট গুৰুত্বপূৰ্ণ বিষয় আৰু এই তিয়াল্লিছ হাজাৰ বি টি আৰৰ কাৰণেহে হোৱাৰ সম্ভাৱনা যথেষ্ট প্ৰকট অৰ্থাৎ বি টি আৰৰ বাহিৰৰ এই যি বিদ্যালয়সমূহ আছে সেই বিদ্যালয়সমূহ অসমীয়া মাধ্যমৰ বেংগলী মাধ্যমৰ বিভিন্ন বিদ্যালয়সমূহ আছে সেই বিদ্যালয়সমূহত কি নতুনকৈ নিযুক্তি নহ'ব নেকি এইটো আমি আমাৰ চেনেলৰ যোগেদি শিক্ষামন্ত্ৰী ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ এইটো আমাৰ তৰফৰ পৰা ৰাইজৰ দাবী সবল দাবী আমি উত্থাপন কৰিলোঁ লগতে ক'ব বিচাৰিছোঁ যে ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ যিসকল পোষ্ট এইবাৰ এপইণ্টমেণ্ট নাপালে তেওঁলোকৰ পোষ্টসমূহ নহ'ল তেওঁলোকৰ যথেষ্ট কাৰণ আছে ইয়াত অন্তৰ্ভুক্তি হৈ আছে বিশেষকে কলেজৰ যিসমূহ পোষ্ট নহ'ল যথেষ্ট সংখ্যক পোষ্ট নহ'লে নিশ্চয় গম পাই ক'ব বিচাৰিছো যে যিবিলাক আউটাৰ ইউনিভাৰ্চিটিৰ পৰা তেওঁলোকে মাষ্টাৰ ডিগ্ৰী লাভ কৰিছিলে সেই শিক্ষকসকলৰ পোষ্টসমূহ হোৱাৰ সম্ভাৱনা খুবেই প্ৰকট কাৰণটো হ'ল তেওঁলোকৰ যিসমূহ পোষ্ট আছে ভেৰিফাই কৰি থকা হৈছে আৰু ভেৰিফাই তেওঁলোকৰ ডকুমেণ্টসমূহ পোৱাৰ লগে লগেই তেওঁলোকৰ কাৰণসমূহ ইতিমধ্যে তাৰ পৰা জাৰি হৈছে আৰু কি কাৰণে নোহোৱা সেইটো জাৰি হৈছে ইতিমধ্যে তেওঁলোকৰ সেই ভেৰিফাই ডকুমেণ্টসমূহ আহি পোৱাৰ লগে লগে তেওঁলোকক নিযুক্তি দিব লাগিব নিযুক্তিৰ কাৰণে তেওঁলোক পথ প্ৰশস্ত হ'ব কাৰণ তেওঁলোক ৰুল মতে এক্ট মতে পৰি আছে কিন্তু যিসকলৰ কংকাৰেঞ্চ নথকাৰ কাৰণে যিসকলৰ তেনেধৰণৰ যি এক্সপেৰিয়েঞ্চ লাগে সেই এক্সপেৰিয়েন্সৰ যিটো এজ সেই এজ অফ এক্সপেৰিয়েঞ্চ বুলি কৈছোঁ সেইটো ৱৰ্কিঙৰ যিটো টাইমটো সেইটো টাইমটো শ্বৰ্ট হোৱাৰ কাৰণে তেওঁলোক বাদ পৰিছে কিন্তু তেওঁলোক এতিয়া হোৱাৰ সম্ভাৱনা খুবেই নাই বুলি ক'ব পাৰি যেতিয়া তেওঁলোকৰ সেই এক্সপেৰিয়েঞ্চ সম্পূৰ্ণ হ'ব ফুলফিলমেণ্ট হ'ব তাৰ পৰৱৰ্তী সময়তহে তেওঁলোক ড্ৰপ টিচাৰ হিচাপে থাকিব কিন্তু যিসমূহ লিটাৰেচাৰ ছাবজেক্টতে হওক বা অন্যান্য ছাবজেক্টতে হওক লেচ এনৰলমেণ্ট দেখুৱাই থৈছে সেই লেচ এপিয়াৰ বুলি যিটো ৰিকমেণ্ট আহিছে সেই ৰিকমেণ্টসকলক অনুৰোধ জনাইছোঁ যে আমিও কৈছোঁ তেওঁলোকৰ পোষ্টটো অসম চৰকাৰৰ ওপৰত ডিপেণ্ড হ'ব অসম চৰকাৰে তেওঁলোকৰ পোষ্টসমূহ লওঁ বুলি ক'লে ল'ব পাৰে কাৰণ তেওঁলোক একমতে পৰি আছে একো প্ৰব্লেম নাই কেৱল এটাই প্ৰব্লেম তেওঁলোকৰ লেচ এপিয়েড কথাটো হ'ল চাওক প্ৰথমতে যিটো তাত এক্ট মতে লিখা আছে সেই এক্টত লিখা আছে যে পোন্ধৰটা মিনিমাম এপিয়েড হ'ব লাগিব লাষ্ট হায়াৰ ক্লাছৰ আৰু তাৰ পৰৱৰ্তী নেক্সট পুষ্ট হ'বলৈ হ'লে যিটো লিখা আছে ওৱান ফিফটিলৈকে ধৰা আছে এইটো এটা যথেষ্ট অবাঞ্চনীয় কথা বুলি তেওঁলোকে দাবী উত্থাপন কৰিছে যোৱাকালিও যথেষ্ট সংবাদ মেল হৈছে তেওঁলোক বঞ্চিত হৈছে তেওঁলোকৰ সেই সংবাদ মেলৰ যোগেদি তেওঁলোকৰ মন্তব্য প্ৰদান কৰি তেওঁলোকৰ এনৰলমেণ্টত এটা অবাঞ্চনীয় এনৰলমেণ্ট ধৰি দিয়া হৈছে আৰু সেই অবাঞ্চনীয় এনৰলমেণ্টৰ কাৰণে তেওঁলোক বাদ পৰি গৈছে আৰু সেইটো শিক্ষা বিভাগৰ নাইবা সেই এক্টখনৰ কিছু তেওঁলোকে গাফিলতি বুলি দাবী কৰিব বিচাৰিছে সেইটো যোৱাকালি অলৰেডি প্ৰেছ মিট কৰিছে তেওঁলোকে বহু কলেজৰ তেনেহ'লে বঞ্চিত প্ৰাৰ্থীসকলে আৰু শিক্ষামন্ত্ৰী ডাঙৰীয়াক আৰু শিক্ষা বিভাগক এইটো অনুৰোধ জনাইছোঁ যে তেওঁলোকৰ কাৰণে সংশোধনী অতি শীঘ্ৰে আনি তেওঁলোকক মানৱীয়তাৰ দৃষ্টিভংগীৰে ল'বৰ কাৰণে যোজা কৰিব লাগে কাৰণ তেওঁলোকৰ অন্য প্ৰব্লেম একো নাই কেৱল এনৰলমেণ্ট লেচ এনৰলমেণ্ট লেচ এপিয়াৰ্ড ওৱান ফিফটি পোন্ধৰৰ পৰা গৈ ওৱান ফিফটি যথেষ্ট এটা ডিফাৰেঞ্চ আছে সেই ডিফাৰেঞ্চটো অকণমান যাতে সদিচ্ছাৰে লৈ সেই কথাখিনি তেওঁলোকৰ পোষ্টসমূহ প্ৰভিন্সিয়েলাইজৰ কাৰণে আউটলৈ আনিব লাগে আৰু যিসমূহ ড্ৰপপোষ্ট থাকি গৈছে দুহেজাৰ তেৰ বৰ্ষত যথেষ্ট ড্ৰপপোষ্ট থাকি গৈছে সেই ড্ৰপোষ্টসমূহ তিনিওটা বিভাগৰে মানে ছেকেণ্ডেৰী লেভেলৰ ড্ৰপপোষ্ট থাকি গৈছে সময়তে ইলিমেণ্টেৰী লেভেলৰ ড্ৰপপোচ থাকি গৈছে আৰু হায়াৰ এডুকেশ্যনৰ যিসমূহ ড্ৰপোচ আৰু যথেষ্ট আছে সেই ড্ৰপোচসমূহকো মানৱীয়তাৰ দৃষ্টিভংগীয়ে ল'বৰ কাৰণে অনুৰোধ জনালো আমাৰ চেনেলৰ পৰা বৰ্তমান যি পাঁচ তাৰিখৰ নিযুক্তি হৈ গৈছে সেই নিযুক্তিত যিসকলে নিযুক্তি পাইছে তেওঁলোকে জইনিং কত কৰিছে তেওঁলোকৰ কাৰণে এতিয়া যি পাঁচ হাজাৰ নিযুক্তি হ'ব নতুনকৈ বা তেওঁলোকে কত জইনিং কৰিব এইটো সন্দৰ্ভত মই কব বিচাৰিছো এতিয়াৰ পৰা পূৰ্বৱৰ্তী সময়ত যেনেধৰণে নিজৰ নিজৰ বিদ্যালয়ত জইনিং হৈছিলে আগতে দুহেজাৰ তেৰ চনত যেতিয়া প্ৰভিনচিয়েল আহিছিলে তেনেকুৱা প্ৰচেছ এইবাৰ নাই এইবাৰ এটাই প্ৰচেছ আছে আপুনি বেচ স্কুল কি দিছিলে মানে ছেকেণ্ডেৰী লেভেলৰ যদি মই কওঁ ছেকেণ্ডেৰী লেভেলৰ আপুনি বেছ স্কুল কি দিছিলে হায়াৰ ছেকেণ্ডেৰীয়ে হওক জুনিয়ৰ কলেজেই হওক বা হাইস্কুলেই হওক আপুনি বেছ স্কুল যি দিছিলে সেই বেছ স্কুলত জইন কৰিব লাগিব মানে এতিয়া যি নিযুক্তি পাইছে পাঁচ তাৰিখৰ নিযুক্তি ষোল্ল হাজাৰ চাৰিশ চৌৰাশীটা পদৰ তেওঁলোকে বেচ স্কুলত নিযুক্তি লৈছে যদি বেচ স্কুল নিজকে চেল্ফ দি থৈছিলে অ'ন বেচ স্কুল দিছিলে নিজৰ স্কুলত জইন হৈছে যদি বেচ স্কুল বেলেগ দি দিছিলে সেই বেচ স্কুলত জইন হৈছে এল পি এম ই ক্ষেত্ৰতো একে ধৰণৰ প্ৰচেছ আছে বেচ স্কুল কি দিছিলে সেই বেচ স্কুলখনতে আপোনালোকৰ জইনিং হ'ব ঠিক তেনে কলেজৰো বেচ কলেজ কি দিছিলে বেচ কলেজ মানে তেওঁলোকৰ যিটো চেল্ফ থাকে সাধাৰণতে বেচ কলেজৰ ক্ষেত্ৰত তেওঁলোকে নিজৰ নিজৰ কলেজৰ সেইটোকে কাৰণে নিজৰ নিজৰ কলেজতে জইন কৰিবলগীয়া হৈছে কাৰণ কলেজতো তেনেকুৱা প্ৰচেছ নাথাকে বেচ বুলি বস্তুটো তেওঁলোকৰ ইউনিভাৰ্চিটি আণ্ডাৰত চলে সেইকাৰণে তেওঁলোকে নিজে নিজৰ কলেজতে তেওঁলোকে জইন কৰিছে কিন্তু ছেকেণ্ডেৰী লেভেল আৰু ইলিমেণ্টেৰী ডিপাৰ্টমেণ্টৰ যিসমূহ শিক্ষক পোষ্ট প্ৰবি তেওঁলোকৰ কিন্তু বেচ স্কুলত জইনিং কৰিবলৈ দিয়া হয় হৈছে আৰু তেওঁলোকৰ এপইণ্টমেণ্টতে সেই চেলাৰীটো ডেফিনেটলি লিখা আছে আপোনালোকৰ পাঁচ হাজাৰ যি নিযুক্তি হ'ব আপোনালোকৰ তেনেধৰণৰ চেলাৰী সেই নিযুক্তি পত্ৰতে লিখা থাকিব ফিক্স চেলাৰী কিন্তু